আৰ্থিকভাৱে ধনী হ'বলৈ ধনী লোকসকলৰ দৰে কিদৰে চিন্তা কৰিব। আজি এই ভিডিঅ'টোৱে আপোনালোকক শিকাব কিদৰে আপুনি টকাৰ এই খেলা বুজিব পাৰিব আৰু টকাক আপোনালোকে আকৰ্ষণ কৰিব পাৰিব। আজিৰ এই ভিডিঅ'টোত আপুনি 8টা এনেকুৱা উপায়ৰ সম্পৰ্কে জানিব পাৰিব যিবোৰ ফ'ল' কৰিলে যিকোনো লোকে ধনী হ'ব পাৰিব। আৰু ধনী হোৱাৰ গল্পটো আজি আমি এটা সৰু কাহিনীৰ দ্বাৰা জনাম। তেন্তে আহক আৰম্ভ কৰোঁ। এখন নদীৰ ওচৰত এখন জংঘলত এজন বৌদ্ধ সন্যাসী আছিল। তেওঁ সন্যাসী হোৱাৰ আগত সেই চহৰৰ সকলোতকৈ ধনী মানুহ আছিল, কিন্তু এসময়ৰ পিছত তেওঁৰ সাংসাৰিক জীৱনৰ পৰা মন উঠি যায় আৰু সেইকাৰণে তেওঁ তেওঁৰ সম্পত্তিৰ বেছি অংশ দুখী আৰু অসহায় মানুহক দান কৰি দিয়ে আৰু অলপ যি সম্পত্তি বাকী আছিল সেইবোৰ নিজৰ সন্তানক দি নিজে সন্যাসী গ্ৰহণ কৰি লয়। আজি এই সন্যাসী বহুত বেছি জ্ঞানী হৈ গৈছে আৰু এতিয়া যদি কোনো মানুহ কোনো সমস্যাৰ কাৰণে আহে তেন্তে এই সন্যাসীয়ে নিজৰ জ্ঞান আৰু অভিজ্ঞতাৰ দ্বাৰা তেওঁক সঠিক ৰাস্তা দেখুওৱাৰ চেষ্টা কৰে। এদিন এজন দুখীয়া মানুহ এই সন্যাসীৰ ওচৰলৈ আহে, যি দুখীয়া হোৱাৰ কাৰণে বহুত দুখৰ মাজত আছিল। দুখীয়া লোকজনে এই সন্যাসীজনক ক'লে, গুৰুজী, মই হ'লো আমাৰ গাঁৱৰ সকলোতকৈ দুখীয়া মানুহ। মই কোনো ধৰণেই মোৰ অভাৱ দূৰ কৰিব পৰা নাই আৰু আজি মোৰ অৱস্থাটো এনেকুৱা হৈ গৈছে যে মই মোৰ পৰিয়ালৰ বাবে ভালদৰে খোৱাৰ যোগাৰো কৰিব পৰা নাই। মইতো কোনো ধৰণেই টকা যোগাৰ কৰিব নোৱাৰোঁ। যদিও বা ক'ৰবাৰ পৰা মোৰ ওচৰলৈ টকা অলপো আহে তেন্তে সেই টকা মই ধৰি ৰাখিব নোৱাৰোঁ। গুৰুজী, আপুনিতো এই চহৰৰ সকলোতকৈ ধনী ব্যক্তি আছিল। আপুনি কি মোক এনেকুৱা কিবা উপায়ৰ কথা ক'ব পাৰিব নেকি, যিটো কেৱল ধনী মানুহবোৰেই জানে, যাৰ কাৰণে তেওঁলোক আৰু বেছি ধনী হ'ব পাৰে? সন্যাসীজনে দুখীয়া লোকজনৰ কথাখিনি মন দি শুনে আৰু কয়, মই মোৰ জীৱনৰ কিছুমান কথা তোমাক ক'ব বিচাৰোঁ, কাৰণ মোৰ জীৱনতো এসময়ত এনেকুৱা আছিল যেতিয়া মই কঠোৰ পৰিশ্ৰম কৰাৰ পিছতো দুখীয়া আছিলোঁ। মই বহুত ধৰণৰ উপায় ব্যৱহাৰ কৰিছিলোঁ, কিন্তু কোনো উপায়ে কাম কৰা নাছিল। মই যি ব্যৱসায় কৰিছিলোঁ সেই ব্যৱসায়ত অন্য মানুহবোৰেতো সফল হৈ গৈছিল, কিন্তু মই কোনো ধৰণে সফল হ'ব পৰা নাছিলোঁ আৰু শেষত মই ধনী হোৱাৰ ৰহস্যটো বিচাৰি পালোঁ। মই যি প্ৰত্যেকটো উপায় ফ'ল' কৰিছিলোঁ, যিটো মই এতিয়া তোমাক ক'ম। সেই উপায়বোৰ ফ'ল' কৰাৰ পিছত মোৰ ব্যৱসায় ইমানেই বেছি সফল হৈ যায় যে 10 বছৰৰ ভিতৰত মই এই চহৰৰ সকলোতকৈ ধনী মানুহ হৈ পৰিছিলোঁ। আৰু ধনী হোৱাৰ এই নিয়মবোৰৰ বিষয়ে মই তোমাক ক'বলৈ গৈ আছোঁ, সেইকাৰণে তুমি খুব মনোযোগ দি শুনিবা। ধনী হোৱাৰ প্ৰথম নিয়ম হ'ল, ধনী মানুহবোৰে বিশ্বাস কৰে তেওঁলোকৰ জীৱন তেওঁলোকে নিজেই তৈয়াৰ কৰে আৰু দুখীয়া মানুহবোৰে ভাবে যে তেওঁলোকৰ জীৱনত কেৱল মাত্ৰ ঘটনা ঘটে। আৰু দুখীয়া মানুহবোৰে তেওঁলোকৰ জীৱনত ঘটনাবোৰৰ দায়িত্ব নলৈ কেৱল মাত্ৰ নিজৰ ভাগ্যকে দোষ দিয়ে। ইয়াৰ বাহিৰে তেওঁলোকে চৰকাৰক দোষ দিয়ে, তেওঁলোকে তেওঁলোকৰ মালিকক দোষ দিয়ে, তেওঁলোকে তেওঁলোকৰ কৰ্মচাৰীক দোষ দিয়ে, তেওঁলোকে তেওঁলোকৰ সংগীক দোষ দিয়ে আৰু তেওঁলোকে তেওঁলোকৰ মাক দেউতাককো দোষ দিয়ে। অৰ্থাৎ তেওঁলোকে নিজৰ বাহিৰে প্ৰত্যেকজন মানুহকে দোষ দিয়ে। ইয়াৰ বাহিৰে তেওঁলোকে নিজকে সঠিক প্ৰমাণ কৰাৰ চেষ্টা কৰে। নিজৰ ওচৰত যিহেতু টকা নাথাকে সেইকাৰণে তেওঁলোকে এইটো কয় যে টকাৰ জীৱনত ইমানো প্ৰয়োজন নাই। এতিয়া তুমি মোক এটা প্ৰশ্নৰ উত্তৰ দিয়া। যদি তুমি তোমাৰ স্ত্ৰী বা বন্ধুবোৰক কোৱা তুমি মোৰ বাবে একেবাৰে গুৰুত্বপূৰ্ণ নহয়, মোক তোমাৰ কোনো প্ৰয়োজন নাই, তেন্তে তেওঁলোকৰ মাজত কোনো এজন জানো তোমাৰ লগত থাকিব? কেতিয়াও নাথাকে। টকাৰ লগতো এনেকুৱাই হয়। সেইকাৰণে যদি তুমি ধনী হ'ব বিচাৰা তেনেহ'লে টকাক গুৰুত্ব দিয়াটো আৰম্ভ কৰা। টকাক ভাল পাবলৈ চেষ্টা কৰা। টকাক এইটো বুজোৱা যে তাক তোমাৰ বহুত প্ৰয়োজন। যেতিয়া কোনো টকা তোমাৰ হাতলৈ আহিব তুমি সেই টকাক চুমা খাবা, টকাক ধন্যবাদ দিবা বাৰে বাৰে তোমাৰ জীৱনলৈ অহাৰ বাবে। তেতিয়া দেখিবা তোমাৰ জীৱনত এই টকাক লৈ ইমানেই চমৎকাৰ হ'ব যিটো হয়তো তুমি কেতিয়াও জীৱনত কল্পনাই কৰিব পৰা নাই। কিন্তু আমি তোমাক এইটো কোৱা নাই যে তুমি কৃপণ বা লোভী হৈ যোৱা। আচলতে আমি তোমাক ক'ব বিচাৰিছোঁ যে তুমি এই টকাক অন্য বস্তুবোৰতকৈ বেছি গুৰুত্ব দিব লাগিব। ধনী মানুহবোৰে এই টকাৰ গুৰুত্ব ভালদৰে বুজি পায়। কোনো ধনী মানুহে নকয় যে টকা গুৰুত্বপূৰ্ণ নহয় বুলি। আৰু যদি কোনোবাই কয় টকা গুৰুত্বপূৰ্ণ নহয়, তেতিয়া দেখিবা তাৰ ওচৰত কোনো টকাই নাই। তেতিয়ালৈকে তেওঁৰ ওচৰলৈ টকা নাহে যেতিয়ালৈকে এই নিগেটিভ চিন্তাটোক দূৰ নকৰে। সেইকাৰণে ধনী মানুহৰ দৰে তুমিও তোমাৰ জীৱনৰ সফলতাৰ দায়িত্ব ল'ব লাগিব। ধনী হোৱাৰ দ্বিতীয় নিয়ম হ'ল, ধনী মানুহবোৰে টকাৰ খেল খেলে জিকাৰ কাৰণে আৰু দুখীয়া মানুহে টকাৰ খেল খেলে হাৰি যোৱাৰ পৰা বাচিবৰ কাৰণে। এজন ধনী মানুহৰ লক্ষ্য হ'ল বহুত বেছি সম্পদ আৰু অৰ্থ উপাৰ্জন কৰা আৰু অন্যফালে এজন দুখীয়া মানুহৰ লক্ষ্য হ'ল কোনো ধৰণে জীৱন কটাবলৈ টকা উপাৰ্জন কৰাটো। যদি কোনো মানুহৰ উদ্দেশ্য হয়
জীৱন কটাবলৈকে টকা লাগে, তেন্তে তেওঁ জীৱনত সিমানখিনিয়ে পাব। আৰু মিডল ক্লাছ মানুহবোৰে ইয়াৰ পৰা এটা ষ্টেপ আগুৱাই যায়। অৰ্থাৎ তেওঁলোকৰ জীৱনৰ লক্ষ্য হ'ল এটা আৰামদায়ক জীৱন লৈ জীয়াই থকাটো। কিন্তু আৰামদায়ক হিচাপে জীয়াই থকা আৰু ধনী হোৱাৰ মাজত পাৰ্থক্য আছে। যি মানুহে আৰামদায়ক স্থিতি তৈয়াৰ কৰিব বিচাৰে তেওঁলোকেও তেওঁলোকৰ প্ৰয়োজনীয় বস্তুটো কিনাৰ আগত ভাবিবলগীয়া হয়। তেওঁলোকে নিজৰ ইচ্ছা অনুসৰি যি মন যায় কিনিব নোৱাৰে। সেইকাৰণে যদি তোমাৰ লক্ষ্য এইটোৱে হয় যে তুমি এটা আৰামদায়ক জীৱনেই পাব বিচাৰা, তেন্তে এই কথাৰ বহুত সম্ভাৱনা আছে যে তুমি কেতিয়াও ধনী হ'ব নোৱাৰিবা। কিন্তু যদি তোমাৰ লক্ষ্য আছে ধনী হোৱাৰ, তেনেহ'লে এই কথাটোৰ বহুত বেছি সম্ভাৱনা আছে যে তুমি এটা আৰামদায়ক জীৱন অৱশ্যেই পাবা। অৰ্থাৎ যদি তোমাৰ লক্ষ্যটো কোটি টকা ৰাখা, তেন্তে তুমি লাখ টকাটো অৱশ্যেই উপাৰ্জন কৰিব পাৰিবা। কিন্তু দুখীয়া মানুহবোৰে খুব সৰু লক্ষ্য তৈয়াৰ কৰে আৰু ইয়াৰ পিছত তেওঁলোকে ভাবে মই সফল কিয় হ'ব পৰা নাই। মনত ৰাখিবা, আমি সেইটোৱেই পাওঁ যিটো আমি পাব বিচাৰোঁ। সেইকাৰণে যদি আমি ধনী হ'ব বিচাৰোঁ, তেন্তে আমাৰ লক্ষ্যটো ধনী মানুহৰ দৰে হ'ব লাগিব। ধনী হোৱাৰ তৃতীয় লক্ষণবোৰ হ'ল ধনী মানুহে সুযোগৰ ওপৰত মনোযোগ দিয়ে আৰু দুখীয়া মানুহে সমস্যাৰ ওপৰত মনোযোগ দিয়ে। ধনী মানুহবোৰ সেইবোৰ বিষয়ৰ ওপৰত মনোযোগ দিয়ে যি বস্তুবোৰ তেওঁলোকে অৰ্জন কৰিব বিচাৰে। অন্যফালে এজন দুখীয়া মানুহে সেই বস্তুবোৰৰ ওপৰত বেছি মনোযোগ দিয়ে যিবোৰ সিহঁতে পাব নিবিচাৰে। কিন্তু এই ব্ৰহ্মাণ্ডৰ নিয়মে এইটোৱে কয় যে আপুনি যাৰ ওপৰত মনোযোগ দিব সেইটোৱে আপোনাৰ ওপৰত আকৰ্ষিত হ'ব। যিদৰে ধনী মানুহবোৰে সকলো সময়তে সুযোগৰ ওপৰত মনোযোগ দিয়ে, সেইকাৰণে তেওঁলোকে নানা ধৰণৰ সুযোগ তেওঁলোকে দেখিবলৈ পায়। আনফালে দুখীয়া মানুহবোৰে কেৱল মাত্ৰ সমস্যাৰ ওপৰত গুৰুত্ব দিয়ে আৰু সেইকাৰণে তেওঁলোকে তেওঁলোকৰ জীৱনত কেৱল সমস্যা আৰু বাধাই দেখিবলৈ পায়। অৰ্থাৎ তুমি কিহৰ ওপৰত ফ'কাছ কৰিছা সেইটোৱে থিৰাং কৰিব যে তুমি জীৱনত কি পাবা। যদি তুমি সুযোগৰ ওপৰত মনোযোগ দিয়া, তেনেহ'লে সুযোগ পাবা আৰু সমস্যাৰ ওপৰত মনোযোগ দিলে তোমাৰ জীৱনত কেৱল মাত্ৰ সমস্যাই আহিব। ধনী হোৱাৰ 4 নম্বৰ নিয়ম হ'ল ধনী মানুহবোৰে অন্য ধনী মানুহবোৰৰ প্ৰশংসা কৰে। কিন্তু দুখীয়া মানুহবোৰে ধনী আৰু সফল মানুহবোৰক পচন্দ নকৰে। ইয়াত মই এইটো ক'ব বিচৰা নাই যে দুখীয়া মানুহবোৰ বেয়া, কিন্তু আমি আমাৰ অভিজ্ঞতাৰ পৰা কৈছোঁ। এনেকুৱা বহুত দুখীয়া মানুহ আছে যিয়ে ধনী মানুহবোৰক বেয়া পায় আৰু যিয়ে ধনী লোকসকলক পচন্দ নকৰে, তেওঁলোকো কেতিয়াও ধনী হ'ব নোৱাৰে। যিটো বস্তু আপুনি পাব বিচাৰে সেই বস্তুটোক আপুনি আশীৰ্বাদৰ চকুৰে চাওক। যদি আপুনি কাৰোবাৰ ধুনীয়া ঘৰ দেখিবলৈ পায়, তেন্তে সেই ঘৰ বা সেই ঘৰৰ মালিক দুয়োজনকে আশীৰ্বাদ দিবলৈ শিকক। যদি আপুনি কোনো সুখী আৰু সুন্দৰ পৰিয়াল দেখিবলৈ পায়, তেন্তে তেওঁলোককো আপুনি আশীৰ্বাদ দিবলৈ শিকক। যদি আপুনি কোনো নহয় কোনো মানুহৰ কিবা বস্তু দেখি হিংসা কৰে, নিজৰ মাজতে ঘৃণা তৈয়াৰ কৰে, তেনেহ'লে আপুনি সেইটো কেতিয়াও অৰ্জন কৰিব নোৱাৰিব। ধনী হোৱাৰ 5 নম্বৰ নিয়ম হ'ল ধনী মানুহবোৰে পজিটিভ চিন্তা কৰে আৰু পজিটিভ মানুহৰ লগত থাকে আৰু দুখীয়া মানুহবোৰে নিগেটিভ চিন্তা কৰে আৰু নিগেটিভ মানুহৰ লগত থাকে। ধনী মানুহবোৰে সকলো সময়তে ধনী মানুহবোৰকেই বিচাৰে যাতে তেওঁলোকৰ পৰা নিজেও কিবা নহয় কিবা এটা শিকিব পাৰে। তেওঁলোকে ভাবে যে যদি তেওঁ এই কামটো কৰিব পাৰিছে, তেনেহ'লে ময়ো এই কামটো কৰিব পাৰিম। অৰ্থাৎ যদি তুমি চৰাইৰ দৰে আকাশত উৰিব বিচাৰা, তেন্তে কাউৰীৰ লগত বহিবলৈ বন্ধ কৰিব লাগিব। যিমান প্ৰয়োজন পজিটিভ মানুহৰ লগত থকাটো, ঠিক সিমানেই প্ৰয়োজন হ'ল নিগেটিভ মানুহৰ পৰা দূৰত থকাটো। সেইকাৰণে ধনী মানুহক দেখি হিংসা নকৰি তাক দেখি শিকাৰ চেষ্টা কৰিবা। ধনী হোৱাৰ 6 নম্বৰ নিয়ম হ'ল ধনী মানুহবোৰে সমস্যাতকৈ নিজক ডাঙৰ বুলি ভাবে আৰু দুখীয়া মানুহবোৰে সমস্যাবোৰতকৈ নিজক সৰু বুলি ভাবে। ইয়াৰ অৰ্থ হ'ল ধনী মানুহবোৰে কেতিয়াও সমস্যা দেখি হাৰ মানি নাযায়। তেওঁলোকে সমস্যা দেখি পলাই নাযায়। অৰ্থাৎ তেওঁলোকে সমস্যাৰ লগত মোকাবিলা কৰে আৰু তেতিয়ালৈকে মোকাবিলা কৰি থাকে যেতিয়ালৈকে সেই সমস্যাবোৰ দূৰ হৈ নাযায়। ধনী মানুহবোৰে সমস্যাবোৰ দূৰ কৰাৰ কাৰণে যিকোনো কাম কৰিবলৈ ৰাজি হৈ যায়, কিন্তু দুখীয়া মানুহবোৰে ঠিক ইয়াৰ ওলোটা ব্যৱহাৰ কৰে। অৰ্থাৎ তেওঁলোকে সমস্যাৰ পৰা বাচি থাকিবলৈ যিকোনো কিবা এটা কৰিবলৈ ৰাজি হৈ যায়। তেওঁলোকে সমস্যা দেখি পলাই যায় আৰু সমস্যাৰ পৰা পলাবলৈ গৈ তেওঁলোকে নিজৰ বাবে ডাঙৰ সমস্যাৰ সৃষ্টি কৰে। সেইকাৰণে আপুনি যিমান ডাঙৰ সমস্যাৰ লগত মোকাবিলা কৰিব পাৰিব, সিমানেই সফল হ'ব পাৰিব। ধনী হোৱাৰ 7 নম্বৰ নিয়ম হ'ল ধনী মানুহবোৰে তেওঁলোকৰ টকাবোৰক তেওঁলোকৰ বাবে কাম কৰে আৰু দুখীয়া মানুহবোৰে টকাৰ কাৰণে নিজেই কাম কৰে।
ধনী মানুহবোৰে এইটো জানে যে আপুনি তেতিয়ালৈকে কঠোৰ পৰিশ্ৰম কৰিব লাগিব যেতিয়ালৈকে টকাই আপোনাৰ বাবে কাম কৰিবলৈ আৰম্ভ নকৰে। তেওঁলোকে এই কথাটো খুব ভালদৰে জানে যে আপোনাৰ টকাই যিমানেই বেছি কাম কৰিব আপুনি ঠিক সিমানেই কম কাম কৰিব লাগিব। সেইকাৰণে প্ৰথমে আপুনি টকাৰ কাৰণে প্ৰচুৰ পৰিশ্ৰম কৰিব লাগিব আৰু এই টকাক আপোনাৰ কাৰণে পৰিশ্ৰম কৰাবলৈ লগাব লাগিব। এজন দুখীয়া মানুহে তেওঁৰ ওচৰত থকা টকাকেইটাই কেৱল মাত্ৰ টকা হিচাপে ৰাখে আৰু আনফালে ধনী মানুহবোৰে তেওঁলোকৰ ওচৰত থকা টকাবোৰ এজোপা গছৰ দৰে ৰোপণ কৰে, যি গছ ৰুই তেওঁলোকে পৰৱৰ্তী কালত বহুত টকা উপাৰ্জন কৰিব পাৰিব। ধনী হোৱাৰ ৮ নম্বৰ নিয়ম হ'ল ধনী মানুহবোৰে প্ৰতিনিধি শিকি নিজকে যোগ্য কৰি তোলে আৰু দুখীয়া মানুহবোৰে ভাবে যে তেওঁলোকে আগৰ পৰাই সকলোবোৰ জানে, তেওঁলোকে শিকাৰ কোনো প্ৰয়োজন নাই। আপুনি জানে জানো এই পৃথিৱীৰ সকলোতকৈ বেয়া কথা কি? সেইটো হ'ল মই সকলো জানো। যদি কোনোবাই কয় মই সকলো জানো, তেন্তে তেওঁ ধনী কিয় হ'ব পৰা নাই? ইয়াৰ অৰ্থ হ'ল এতিয়াও এনেকুৱা কিছুমান কথা আছে যিবোৰ তেওঁলোকে শিকিব লাগিব। যি মানুহবোৰে এনেকৈ কয় যে আগৰ পৰাই তেওঁলোকে সকলোবোৰ জানে, তেন্তে তেওঁলোকে জীৱনত কেতিয়াও ধনী হ'ব নোৱাৰে, কাৰণ তেওঁ কেতিয়াও নতুন কিবা শিকিবলৈ চেষ্টাই নকৰে। ধনী মানুহবোৰে বহুত বেছি জানিবলৈ চেষ্টা কৰে। তেওঁলোকে কেতিয়াও এইটো নকয় যে মই সকলো কথাই জানো। তেওঁলোকে প্ৰত্যেক দিনাই নতুন কিবা নহয় কিবা এটা শিকাৰ চেষ্টা কৰে। যিদিনাই এজন মানুহ জ্ঞানীৰ পৰা জানিবলৈ চেষ্টা কৰিবলৈ ল'ব, তেতিয়াই তেওঁৰ জীৱনলৈ পৰিৱৰ্তন ঘূৰি আহিব। এনেকৈ কৈ সেই বৌদ্ধ সন্যাসীজনে তেওঁৰ কথা শেষ কৰে আৰু সেই দুখীয়া মানুহজনে বুজিব পাৰে যে দুখী আৰু ধনী মানুহৰ মাজত সকলোতকৈ ডাঙৰ পাৰ্থক্য হ'ল তেওঁলোকৰ মানসিকতা আৰু চিন্তা। ইয়াৰ পিছত সেই দুখীয়া মানুহজনে মনে মনে সিদ্ধান্ত লয় যে আজিৰ পৰা তেওঁ ধনী মানুহৰ দৰে চিন্তা আৰম্ভ কৰিব। তাৰপিছত সেই দুখীয়া মানুহজনে সেই বৌদ্ধ সন্যাসীজনক ধন্যবাদ দিয়ে আৰু তাৰ পৰা গুচি যায়। বন্ধুসকল, আশা কৰোঁ আজিৰ এই ভিডিঅ'টো আপোনালোকৰ ভাল লাগিল। যদি ভাল লাগিল তেন্তে দয়া কৰি লাইক কৰক, শ্বেয়াৰ কৰক আৰু আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক। আজিলৈ ইমানেই। শুনি থাকক জ্ঞানৰ গংগা।